নমস্কার দৰ্শকসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ। আজি ভিডিঅ'টো বিশেষকৈ ডেডিকেটেড টু মাই মাদাৰ, বিকজ আফটাৰ ডেডিকেটিং মোৰ দেন 20 ইয়াৰ্ছ ইন দ্য ফিল্ড অফ এডুকেশ্যন এণ্ড ৰিচিভিং দ্য ষ্টেট হায়েষ্ট এৱাৰ্ড ইজ ৰিয়েলি এ প্ৰাউড মোমেণ্ট ফৰ মি বিং হাৰ ডাটাৰ। চি হেভ ৰিচিভড এভৰিথিং ডেট চি হেভ ডিজাৰ্ভড। মা আমাৰ বাবে সদায় মা, যদিও আমাকো পঢ়াইছিলে মায়ে স্কুলত। এগৰাকী শিক্ষয়িত্ৰীৰ ছোৱালী বুলি নিজকে পৰিচয় দিবলৈ পালে মই খুব গৌৰৱ অনুভৱ কৰোঁ। কাৰণ মই এতিয়াও দেখিছোঁ যে 5 ছেপ্টেম্বৰ দিনা মাক, এতিয়া ওলাই যোৱা ষ্টুডেণ্টখিনিয়ে মাক উইচ কৰে হেপী টিচাৰ্ছ ডে' বুলি। আৰু মাৰ গাইডেঞ্চৰ আণ্ডাৰত বহুতখিনি ষ্টুডেণ্টছ ওলাই গৈ ছাকচেছফুল মানুহ এজন এজন হৈ ওলাইছে। মই এৱাৰ্ড ফাংচনত লাষ্টত গৈ পালোঁ, কিন্তু পাৰ্টিটো ল'বলৈ আহি পাই গ'লোহি মকাত। আহকচোন, আমাৰ ফেমিলিৰ মাজত কটোৱা কিছুমান সময় আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। পিংকু, পপি, দিশা, পাপা, আজি তুমি কি খাবা? মা মায়েতে খুৱাই আছে। কিবা কোৱা অনুভৱ কোৱা। আজি আমি আহিছোঁ মৌকাত, তো ইয়াৰে খানাটো বহুত বহুত টেষ্টি। মই দেখাই যাম আপোনাক কি কি আমি খাওঁ। মোৰ খানাৰ প্লেট ঠিকে দি কোৱাচোন, তুমি কি কি খাই আছা? আৰু এইটো চিকেন সিজলাৰ উইথ নুডলছৰ পপি থকা সময়তে খাব লাগিছিল। পপি খাই আছা? মাজত এটা গেৰি থৈ গ'লা যে, তুমি কি কমেণ্ট দিয়া বুলিয়ে হেৰি কৰিলা? আইতাৰ হেৰি পালোঁ, তাই খুব টেষ্টি টেষ্টি খানা খাই ভাল পায় একচুৱেলি, সেইকাৰণে নিজৰ চেৰেলেক চেৰেলেক নাখায়ে, খালি আমি যি খাওঁ তাৰে টেষ্টটো কৰিব বিচাৰে। এইটো তাই এণ্টি এনা দেই, ক'ৰবাত হেৰাই যদি আমি বিচাৰি থৈ যায়। সিহঁতক দেখিছে মোৰ এই আমাৰ খাই লওঁ দেই। চ' ফাইনেলি মাৰ পৰা খুজি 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 পাৰ্টি এটা পালোঁ। আৰু কিছুমান আমি ফেমিলিৰ মাজত কটোৱা সময়খিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, চাই কেনে পালে জনাব। আৰু আমি ঢেৰ কিবা কিবি খালোঁ।
প্লেন্স বুলি দেখিছেনে ইমান ধুনীয়াকৈ সজাই থৈছে নহয়নে। এখন হ'ল মকা নামৰ ৰেষ্টুৰেণ্টখন, খ্ৰীষ্টান বস্তিতে আছে। যিহেতু 8 বজাতে সকলোবোৰ বন্ধ হৈ যায়, আমাৰ ঘৰৰ ওচৰতে আছিলে, সেইকাৰণে আমি ইয়ালৈকে আহিলোঁ। খুবেই সুন্দৰ ইণ্টেৰিয়ৰ গুৱাহাটী কৰি ৰাখিছে আৰু আমাৰ এতিয়া সময় হৈ গ'ল ঘৰলৈ যাবলৈ। ইয়াৰ ষ্টাফো বহুত ভাল হয় মই কৈছোঁ আৰু খানাও বহুত টেষ্টি হয়, মোৰ ভাল লাগিল। তো ফাইনেলি আমি এতিয়া যাব ওলাইছোঁ। হৈ গ'ল।